So guys, aji hol bisso poribek dibo. Bisso poribek dibo hor aji ratipoi apuni uthiye seta seta logaise kijeni. Je aji bisso poribek dibo ba bahut dhoron seta logaise gaspuli ba aro alop bisso gobo ba henu ko koi ami aji gaspuli no kon dhoron gaspuli no ro. Aro ruleo ro mata ghorot emai ritore ena ami roe. Kintu kotha to hol ki ye gaspuli dal rui Ruikine, gospuli dal prosipalam nokora toy danga kotha. Aji statusor karone ba bishwo poribek dibosor karone gospuli dal ruise. Aro status ta hobo, status ta sabo manue. Henuko aro kotha aro skulot aji kali gome pai skulot gospuli rule ba tisa ti heri ga hoy. Aji aji dibo dibo aro skulot jama dibo henuko hoy. E jikino aji bishwo poribek dibosot ami aji eta betikram korim buli hobise je ami e ekhon dekhise অলপমান ব্যতিক্রম করিম বলি হইছে কি ব্যতিক্রম করিম অলপমান দেখালো আপনালকে চাই দাও ভিডিওটো ব্যতিক্রম তো কি হয় আর পারুনে মানে সফল হবে হয় না হয় না জানো কিন্তু এটা চেষ্টা আর এই চেষ্টা তো আমি দেখাবলে চেষ্টা করি যে গসপুলি বহুতে রয় আমি এই গসপুলি কি গসপুলি দল তো ডাঙর আছে আর ইয়া সফট দেন ডাঙর ডাঙর গাইস আমি এখন এতে মারিবলে এটা চেষ্টা যে সফল হয় না গম না পাও কিন্তু ইয়াতে মারিলে আর apa nolak na hari ini itu sesta kau itu kami next time kami kori memang itu teman hari itu tinggal kalau kami ya itu lebih malah protek gasat ya kami ini bebasta kori beli kami ya itu di dulu deh karena kami ya itu aku ini mari esu protek dal gasat ya mari itu nama saya Septri ya itu message dia Septri আৰু জীৱন পৰা আপোনাক টিংৰ লেখি গেনে দিব আমি টিংৰ লেখি এটো আমি এনকো না আজি কৰিছো আৰু মিস কৰি থাকিম তো গাইছ ইয়াতো মাৰিছো ওম নমস্কাৰ ভাই সেফত্রি ইয়াতো লগাইছো আৰু আগতো আছে আৰু আগতো লগাম তো গাইছ আমি প্ৰত্যেক দিন গছতে লগাবলৈ চেষ্টা কৰিছো আৰু আপোনালোকে জানে যে গছ গছনি কটাৰ ফলত কিহিনি অসুবিধা হয় যে বৰষুণৰ পৰা আদি কৰি গোলকীয় উষ্ণতাৰ পৰা গোটেইখিনি এই গছ গছনি ফলতে হয় বেছিভাগ প্ৰায়ভাগ আমাৰ পৰিৱেশত বিনষ্ট হোৱাৰ সেইটো কাৰণটো হৈছে যে গছ গছনি যে সেইকাৰণে গছ গছনি আপোনালোকে যিমান পাৰে সিমান ৰোপণ কৰক আৰু যিমান পাৰে সিমান গছ নাকাটিব কাৰণ কি গছ কাটিলেতো জানেই আপোনালোকে কিনিব কি হ'ব আৰু সদায়তো আৰু স্কুলতো গমেই পাইছে চব ক্লাছতে কিন্তু আমাক এই নীতি শিক্ষাটো দিয়া হয় যে গছ গছৰ পৰা এইখিনি হয় সেইখিনি হয় যে কিন্তু কোনো হেৰি পূৰ হেৰি কৰি নুঠায় আৰু যে কাৰ্যকৰী নহয় আৰু কথাটো স্কুলৰ ছাৰ বাইদেউহঁতেও বা এনেকুৱাকৈ যে গাছৰ পৰা এনেকুৱা আমি সৰুৰ পৰাই প্ৰায় এইখিনি এনেকুৱা হৈয়ে থাকে যে গাছৰ কথা কৈ থাকে কিন্তু গছ কাটিব সেই মনোভাৱটো কাৰো তাৰমানে যে গছ কাটি থৈ একো নাই এই সেনেকুৱা টাইপ মনোভাৱটো প্ৰত্যেকৰে আছে যে যি কি নহওক এইবিলাক গছ কটা আপোনালোকে সলাবলৈ বন্ধ কৰক কৰিলেহে তেতিয়া অলপ সফল হ'ব যি কি নহওক আৰু আমি আগতো এই হাৱৈ কমলপুৰীয়া হাৱৈৰ কাষত তাতে গছ গছনি আছে তাতে কাটিছোঁ প্ৰায় কিন্তু তাতে আমি লগ কৰিবলৈ চেষ্টা কৰিম কাৰণ ইয়াতে লগে লগে মানুহ ইমান দেখাও নাপাব আমি বাহিৰত লগালে অলপমান দেখিলে যে ল'ৰাকেইটাই কিবা কৰিছে বা এনেকুৱা কৰিলে সেনেকুৱা হ'ব পাৰে যে সেনেকুৱা যোনে কি নহওক যে প্ৰকৃতিপ্ৰেমী মানুহে অলপ হ'লেও গম পাই পেলাই অলপমান গছৰ পৰা গছডাল যদি বাচে এইখিনি কৰাৰ ফলত বহুত লাভান্বিত হ'ম আমি সেইকাৰণে আমি ইয়াৰ পৰা আহিলোঁ আৰু আগত যাম কমলপুৰত আছে কমলপুৰত আল্টাৰ বিল আৰু আল্টাৰ বিল হ'লে কি হ'ব এই চাইডে একদম আল্টাৰ বিল কাটি দিছে জানো তো মাৰি দিলে কোম্পানী কাট কৰি বহি গৈছে কিন্তু কি ক'ব নিজৰ মেডি মাটি বা হেৰি মাটি নিজৰ মাটি আৰু বিক্ৰী কৰিলেও মাৰোৱাৰীত তাতে বিক্ৰী কৰিছে পইচা বেছিকৈ পাইছে সেইকাৰণে এইবিলাক কৰাই দিছে আৰু কি ক'ব আৰু মানুহ আমাৰ এটা কাৰণ যে প্ৰকৃতি ধ্বংস হোৱা দলমা কমলপুৰত যোনজন দলমা বুলি আছে দলমা গেট বুলি আছে সেইখিনি আহি পালোঁ আৰু আপোনালোকে চাওক এইবিলাক এই ৰাস্তাটোৰ পূৰা কাষে কাষে পূৰা গছ আছিল হা এই গাছবিলাক এতিয়া নোহোৱা হৈ গৈছে আৰু এই গাছবিলাক থাকিলে কি হ'ব এই চাওক আপোনালোকে বিশ্ব পৰিৱেশ দিৱস পালন কৰিলেনো কি হ'ব এই গাছবিলাক এনেকৈ ৰুইছে ৰুই পেলাই এইটো হেৰি ভিতৰত এনেকৈ ভাঙি গৈছে আৰু এইফালে চাওক এইটো এটা ভাঙি গৈছে এইটো চাওক অকল গাছডাল ৰুলে আৰু ষ্টেটাছ দিলে নহ'ব তো ষ্টেটাছ দিবৰ কাৰণে বা কোনোবাই দিবৰ কাৰণে এইবিলাক কৰাই কৰি পেলাই আকৌ এনেকুৱা ভাঙি থৈ গৈছে এনেকৈ গাছ ৰুলেনো কি আছে এনেকুৱা গাছ ৰুলে কাম নাই
তো জি কি ন গাইস আপোনালোকে জুনদাল গাছ ৰক আদালে গাছ ৰক কিন্তু ভালকৈ প্ৰতিপালন কৰক আদে তো গাইস দেখাই বৈছে এনেকুৱা কৰি আমি প্ৰত্যেকডাল গাছতে মাৰিছো তাকে দেখো দিয়া আ আ প্ৰত্যেকডাল গাছতে মাৰিছো আৰু ইয়া তো মানুহ ভগৱানৰ গাছ সেইকাৰণে আপোনালোকে গাছ কোনোদিন নাকাটিব একদম এইডাল গাছটো কটা মানা আছে একদম তো গাইস আমি এই প্রত্যেকটাল গাছতে এই বস্তুটো লগোৱাৰ কাৰণ হলকে যে শেপ থ্রি আৰু উম লেখাই আছে যে উমটো কাৰণে মানুহ ভাবে গজাল ভগৱান আছে বা কিবা এটা আছে গাজাল নাকাটো সেইটোৱে আমাৰ প্ৰচেষ্টা আৰু প্ৰত্যেকডাল গাছতে পিকে চিকে পিকে জোহান চিনেমাখনত দেখাই আছে সেনেকুৱা অলপ প্ৰচেষ্টা কৰিব অলপ চেষ্টা কৰিম এই প্ৰত্যেকডাল গাছতে আমি শেপ থ্রি বা অলপমান গাইডলাইন অলপ দি পেলাই আমি প্ৰত্যেকডাল গাছতে লগাইছোঁ আৰু আপোনালোকে দেখিছে এয়া দেখিছে যি কি নহওক যে গাছ আমি এটা এইটো নতুন প্ৰয়াস কৰিছোঁ কিন্তু সফল হয়নে ন গম নাপাওঁ কিন্তু প্ৰত্যেকটা যদি মানুহে এনেকুৱাকৈ কৰে নিশ্চয় সফল হ'ম নিশ্চয় সফল হ'ম এইটো আমাৰ বিশ্বাস আছে এয়া কৌশিক আছে সেই চাইডে ধীতিমান সিফালে ভাৰ্গৱ আমি সফল যি কি নহওক আপোনালোকেও কৰক আৰু বিশ্ব পৰিৱেশ দিবলৈ ষ্টেটাল দিলে নহ'ব আৰু আপোনালোকে এইটো অলপমান আগতে দেখুৱাইছোঁৱেই যেনেকুৱাকৈ যে গাছডাল ৰুইছে বঢ়িয়াকৈ বেৰা বাতি দিছে কিন্তু বেৰা ভাঙি গৈছে গৰু খাই পেলছি সেইটো কথা নহ'লে নহ'ব যে আপোনালোকে ভালকৈ গাছ চাছ ৰু যোনডাল গাছ ৰুৱে সেইডালে ভালকৈ সেই কৰক যি কি নহওক ভিডিঅ'টো কেনে পেলাই জনাব ভিডিঅ'টো এটা শ্বেয়াৰ কৰি দিব আজি বিশ্ব পৰিৱেশ দিৱস বুলি আৰু ছাবস্ক্ৰাইব কৰা নাই ৰি ছাবস্ক্ৰাইবটো কৰি থৈ দিব